Hello everyone, ভালনে সকলোৰে আজি আমি আমাৰ জি আসাম হিষ্ট্ৰি এমসিকিউৰ জি ভিডিঅ' তাৰে পাৰ্ট 8 টো লৈ আপোনালোকৰ গত প্ৰস্তুত হৈছোহি আৰু আপোনালোক সকলোৱে জানে যে এবাৰ এপিএসসি 32-35% অসমৰ ওপৰতে প্ৰশ্ন আহিব হেতুকে এই ভিডিঅ'টো এপিএসসি ক্যান্ডিডেট সকলৰ বাবে যথেষ্ট উপযোগী হ'ব তদুপৰি টেট পিএনআরডি এটসেট্রা জি সকল এগজামৰ ক্যান্ডিডেটছ আছে তেওঁলোকৰ বাবেও অতি উপযোগী হ'ব এই ভিডিঅ'টো তো এই ভিডিঅ'টো এণ্ডলৈকে চাবলৈ নাপাহৰিব আৰু আপোনালোকৰ ছাপৰ্ট আমাক যথেষ্ট দৰকাৰ হয় এইটোকে এতিয়ালৈকে যদি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই দেন প্লিজ ছাবস্ক্রাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো টিপি দিয়ক যাতে নেক্সট নটিফিকেশ্যন পাই যায় আৰু প্লিজ আমাৰ ভিডিঅ'বোৰ লাইক কৰিবলৈ নাপাহৰিব আৰু কিবা আপোনালোকৰ উপদেশ থাকিলে কমেণ্ট কৰিবলৈ প্লিজ নাপাহৰিব আৰু আমাৰ যি ৱেবছাইট আছে ৱেবছাইটৰ লিংকটো এই ভিডিঅ'ৰ তলত দিয়া ডেছক্ৰিপশ্যন বক্সত দি দিয়া আছে এইটো আপোনালোকে ক্লিক কৰিবলৈ নাপাহৰিব চেক কৰিবলৈ নাপাহৰিব কাৰণ তাতে আপোনালোকে আমাৰ যি ই মেগাজিন ঈশান তাৰে মে জুন জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰৰ গোটেইকেইটা এডিশ্যন তাতে অতি কম মূল্যতে পাই যাব আৰু PDFত আপোনালোকে কিনি ল'ব পাৰিব অতি কম মূল্যতে তদুপৰি আমাৰ ভিডিঅ'ৰ যি PDF সেয়া অতি কম মূল্যতে তাতে আপোনালোকে কিনি ল'ব পাৰিব সেইটো ৱেবছাইটত চেক কৰিলে চ' প্লিজ আমাৰ ৱেবছাইটটো চেক কৰিবলৈ নাপাহৰিব দেন আহক আমাৰ যি ভিডিঅ' তালৈ আগবাঢ়ো দেন আমাৰ আজিৰ যি প্ৰথম যি প্ৰশ্ন সেইটো হৈছে যে তলত দিয়া কোনজন বৰ্মন ৰজাই মুখাৰী সাম্ৰাজ্যৰ লগত মিত্ৰজোঁট কৰি পেলাই কৰিছিলে গৌৰ কিং যি গৌৰৰ যি ৰজা আছিল তেওঁক হৰুৱাবলৈ তেওঁৰ বিৰুদ্ধে কোনজন বৰ্মন ৰজাই মুখাৰী সাম্ৰাজ্যৰ লগত মিত্ৰজোঁট কৰিছিলে আৰু তাৰে শুদ্ধ উত্তৰটো হৈছে সুচিতা বৰ্মন তো সুচিতা বৰ্মন একচুৱেলি শশাংকৰ উত্তৰাধিকাৰী আৰু পূব মালৱাৰ মহাসেনগুপ্তে সুচিতা বৰ্মন ৰজা হৈ থাকোঁতেই বৰ্ম সাম্ৰাজ্যৰ লগত যুদ্ধ কৰিছিলে আৰু তেওঁ শশাংকৰ উত্তৰাধিকাৰী আছিলে আৰু তেতিয়াই সেই সময়ছোৱাতে বৰ্মনসকলে কি কৰিছিলে মৌখাৰী সাম্ৰাজ্যৰ লগত মিত্ৰজোঁট কৰিছিলে দেন এতিয়া নেক্সট যিটো প্ৰশ্ন সেইটোলৈ আগবাঢ়ো দেন এতিয়া নেক্সট যিটো প্ৰশ্ন সেইটো হৈছে যে অশ্বমেধ যজ্ঞৰ সম্পৰ্কত সমুদ্ৰগুপ্তৰ দ্বাৰা কোনজন তলত দিয়া বৰ্মন ৰজাই পৰাজয় প্ৰাপ্ত কৰিছিলে আৰু তাৰে শুদ্ধ উত্তৰটো হৈছে বালা বৰ্মন তো বালা বৰ্মন তেওঁ সমুদ্ৰ বৰ্মনৰ পুত্ৰৰ উত্তৰাধিকাৰী আছিল আৰু তেওঁ কামৰূপত 398-422 এই সময়ছোৱা শাসন কৰিছিলে আৰু তেওঁৰ পুত্ৰৰ নাম আছিল কল্যাণ বৰ্মন আৰু তেওঁৰ পুত্ৰী হৈছে ৰাজকুমাৰী অমৃতা প্ৰভা আৰু তেওঁৰ বিয়া হৈছিলে কাশ্মীৰৰ ৰাজকুমাৰ মেঘ বাহনৰ লগত দেন এতিয়া নেক্সট যিটো প্ৰশ্ন সেইটোলৈ আগবাঢ়ো এতিয়া নেক্সট যিটো প্ৰশ্ন সেইটো হৈছে যে কমতা সাম্ৰাজ্যৰ শেষৰজন ৰজাক কাৰ দ্বাৰাই আঁতৰোৱা হৈছিল কোনে মানে আঁতৰাইছিল তেওঁৰ শাসনৰ এই সিংহাসনৰ পৰা তো তাৰে শুদ্ধ উত্তৰটো হৈছে আলাউদ্দিন হুছেইন শ্বাহ তো আলাউদ্দিন হুছেইন শ্বাহ তেওঁ কমতা সাম্ৰাজ্য পশ্চিম কামৰূপৰ অৱস্থান লৈছিলে একচুৱেলি কমতা সাম্ৰাজ্য যি সেয়া পশ্চিম কামৰূপত মানে অৱস্থান লৈছিলে আৰু 1257 খ্ৰীষ্টাব্দত কিছু সময় পিছত কামৰূপ নগৰৰ শাসক সন্ধ্যাই নিজৰ ৰাজধানী পশ্চিমৰ কামপুৰত কমতাপুৰত স্থানান্তৰিত কৰিছিলে আৰু এই সাম্ৰাজ্যই ভাৰতৰ গোৱালপাৰা জলপাইগুৰি আৰু কোচবিহাৰ বৰ্তমানৰ যি অবিভাজিত জিলা আৰু ভাৰতৰ ৰংপুৰ আৰু বাংলাদেশৰ ময়মনসিংহৰ উত্তৰ অংশলৈ এই অঞ্চল বিস্তৃত আছিলে এই সাম্ৰাজ্য আৰু কমতা সাম্ৰাজ্যৰ উদ্ভৱ উদয় একচুৱেলি অসমৰ ইতিহাসত প্ৰাচীন কালৰ অন্ত আৰু মধ্যযুগীয় কালৰ আৰম্ভণিক চিহ্নিত কৰে আৰু এই সাম্ৰাজ্যৰ অন্তিমজন ৰজা খেঞ্চ আছিলে যাক নেকি পিছত 1498 গৌৰৰ তুৰ্ক আফগান শাসক আলাউদ্দিন হুছেইন শ্বাহৰ দ্বাৰা মানে তাৰ পৰা বিস্থাপিত কৰা হৈছিলে অৰ্থাৎ আঁতৰাই পঠিওৱা হৈছিলে দেন এতিয়া নেক্সট যিটো প্ৰশ্ন সেইটো প্ৰশ্নলৈ আগবাঢ়ো নেক্সট যিটো প্ৰশ্ন সেইটো হৈছে যে তলৰ কোনখন সন্ধিৰ দ্বাৰাই মিৰ্জুমলা গড়গাঁৱৰ মানে শাসনভাৰ তেওঁৰ হাতত দিয়া হৈছিলে আৰু তাৰে শুদ্ধ উত্তৰটো হৈছে ট্ৰিটি অৱ ঘিলাচাৰী ঘাট তো ঘিলাচাৰী ঘাটৰ যি সন্ধি আছিল সেই সন্ধিৰ দ্বাৰাই মিৰ্জুমলাৰ হাতত এই গড়গাঁওখন আহিছিলে মানে 23 জানুৱাৰী 1663 মীৰ জুমলাৰ নেতৃত্বত মোগল আৰু আহোম সেনাৰ মাজত টিপামৰ ঘিলাচাৰী ঘাটৰ সন্ধিত স্বাক্ষৰিত কৰা হৈছিলে আৰু এই সন্ধিয়ে মীৰ জুমলা আহোমৰ ৰাজধানী গড়গাঁৱত শাসনলৈ আনিছিলে এতিয়া ইয়াত এটা প্ৰশ্ন হয় যে আহোমসকলৰ আহোম সাম্ৰাজ্যৰ প্ৰথমখন ৰাজধানী কি আছিলে আৰু যদি আপোনালোকে তাৰ শুদ্ধ উত্তৰটো জানে দেন তাৰ শুদ্ধ উত্তৰটো কমেণ্ট বক্সত লিখি পঠিয়াব বুলি আশা কৰিলোঁ দেন আহক আগৰ যিটো নেক্সট যিটো প্ৰশ্ন সেইটোলৈ আগবাঢ়ো এতিয়া এতিয়া নেক্সট যিটো প্ৰশ্ন সেইটো হৈছে যে
ছয়গাঁৱৰ যি চণ্ডিকাত মন্দিৰ আছে, সেই মন্দিৰটো কোনজন আহোম স্বৰ্গদেৱে নিৰ্মাণ কৰিছিলে? আৰু তাৰে শুদ্ধ উত্তৰটো হৈছে শিৱসিংহ। তো শিৱসিংহ, তেওঁৰ অন্য এটা নাম হ'ল চুতাংফা, আৰু তেওঁ 18 শতাব্দীৰ এজন, মানে সেই প্ৰথমচোৱাত 18 শতাব্দীৰ প্ৰথমচোৱাত তেওঁ এজন আহোম ৰজা আছিলে। দেন এতিয়া নেক্সট যিটো প্ৰশ্ন, সেইটোলৈ আগবাঢ়ো। এতিয়া নেক্সট যিটো প্ৰশ্ন, সেইটো হৈছে যে প্ৰথমখন কোনখন আহোম আৰু কছাৰীৰ মাজত যিখন মানে যুদ্ধ হৈছিল, সেয়া কোন চনত সেই যুদ্ধখন হৈছিলে আহোম আৰু কছাৰীৰ মাজত? তাৰে শুদ্ধ উত্তৰটো হৈছে 1490 চনত। তো 1490 চনৰ এই যুদ্ধখন প্ৰথমবাৰ 1490 চনত হৈছিলে, আৰু য'ত নেকি আহোমসকলৰ পৰাজয় হৈছিলে, আৰু আহোমসকলে শান্তি স্থাপনৰ বাবে এগৰাকী আহোম ৰাজকুমাৰী ডিমাচা কছাৰী ৰজালৈ প্ৰেৰণ কৰিছিলে, আৰু ডিমাচা কছাৰীসকলে ধনশিৰিৰ ওপৰৰ ভূমিখিনি নিজৰ অধীনত আনিছিলে। দেন এতিয়া নেক্সট যিটো প্ৰশ্ন, সেইটোলৈ আগবাঢ়ো। এতিয়া নেক্সট যিটো প্ৰশ্ন, সেইটো হৈছে যে তলত দিয়া কোনখন পালা ডাইনেষ্টিৰ, মানে পালজী সাম্ৰাজ্য তাৰে ৰাজধানী আছিলে? আৰু তাৰে শুদ্ধ উত্তৰ হৈছে নান অফ দিছ, অৰ্থাৎ ইয়াৰে এখনো নাছিলে, কাৰণ এই সাম্ৰাজ্য ভাৰতীয় উপমহাদ্বীপ উত্তৰ শাস্ত্ৰীয় কালৰ সময়ছোৱাত এক ৰাজকীয় শক্তি আছিল, যাৰ উৎপত্তি বংগক্ষেত্ৰত হৈছিলে। আৰু এই সাম্ৰাজ্যৰ নাম ইয়াৰ মানে যিসকল শাসক আছিল তেওঁলোকৰ বংশৰ নামত ৰখা হৈছিলে, আৰু শাসকসকলৰ নাম প্ৰত্যয়পালৰ সৈতে সমাপ্ত হৈছে। আৰু তেওঁলোক বৌদ্ধ ধৰ্মৰ মহাযান আৰু তান্ত্ৰিক বিদ্যালয়ৰ শিষ্য আছিলে, আৰু তেওঁলোকৰ ৰাজধানী আছিল গৌড়, পাটলিপুত্ৰ আৰু মুংগে, সেই হেতুকে ইয়াৰে এখনো তেওঁলোকৰ ৰাজধানী নহয়। দেন এতিয়া নেক্সট যিটো প্ৰশ্ন, সেইটোলৈ আগবাঢ়ো। এতিয়া নেক্সট যিটো প্ৰশ্ন, সেইটো হৈছে যে কোনজন তলত দিয়া কোনজন একচুৱেলি লাষ্ট ইম্পৰ্টেণ্ট ৰুলাৰ আছিলে পাল সাম্ৰাজ্যৰ, অৰ্থাৎ পাল সাম্ৰাজ্যৰ কোনজন আটাইতকৈ গুৰুত্বপূৰ্ণ শাসক আছিলে? আৰু তাৰে শুদ্ধ উত্তৰটো হৈছে ৰামপাল। তো ৰামপাল, তেওঁ 1770ৰ পৰা 1120 চনলৈকে তেওঁ মানে শাসন কৰিছিলে, আৰু তেওঁ অন্তিমজন গুৰুত্বপূৰ্ণ পাল ৰজা আছিলে, যি নেকি বংগ নিজৰ বংশটোক শক্তিশালী কৰিবৰ বাবে যথেষ্ট অৱদান আগবঢ়াইছিলে বংগত, আৰু অসম আৰু উৰিষ্যাতো নিজৰ শক্তিৰ বিস্তাৰ কৰিছিলে তেওঁ। আৰু তেওঁ সান্ধ্যকাৰৰ ৰামচৰিতৰ এগৰাকী সংস্কৃত ঐতিহাসিক কবি আছিলে। তো এইটো ইয়াৰ লগতে জড়িত হয়। এতিয়া তলত দিয়া, এতিয়া নেক্সট যিটো প্ৰশ্ন, সেইটো হৈছে তলত দিয়া কোনজন ৰজা, একচুৱেলি আহোম ৰজা, তেওঁক বামুণী কোঁৱৰ বা ব্ৰাহ্মণ প্ৰিন্স বুলি জনা হৈছিলে? আৰু তাৰে শুদ্ধ উত্তৰটো হৈছে চুদাংফা। তো চুদাংফা, যাক নেকি আমি বামুণী কোঁৱৰ বুলি জানো, আৰু তেওঁ এজন আহোম ৰজা আছিল, তেওঁ ব্ৰাহ্মণৰ ঘৰত ডাঙৰ দীঘল হোৱাৰ বাবে তেওঁ বামুণী কোঁৱৰ নামেৰে তেওঁ জনাজাত আছিলে। আৰু তেওঁৰ শাসনকালতে আহোম সাম্ৰাজ্য প্ৰথমবাৰৰ বাবে হিন্দু ধৰ্মৰ বিকাশৰ বাবে প্ৰথম মানে খোজ দিছিলে আহোম সাম্ৰাজ্যই। তো এইটো ইয়াৰ লগতে জড়িত হয়। কিন্তু ইয়াতে এটা প্ৰশ্ন হয় যে চিংগাৰী গাৰুথা, যিটো এক আহোম মানে প্ৰথা হয় ৰাজকীয় পথাৰ ৰাজঘৰত, সেই প্ৰথাটো কোনে প্ৰথমবাৰৰ বাবে মানে উদ্ভৱ কৰিছিলে বা পালন কৰিছিলে? যদি তাৰ শুদ্ধ উত্তৰটো জানে, দেন তাৰ শুদ্ধ উত্তৰটো কমেণ্ট বক্সত লিখি পঠিয়াব বুলি আশা কৰিলোঁ। দেন আহক নেক্সট যিটো প্ৰশ্ন, সেইটোলৈ আগবাঢ়ো। এতিয়া নেক্সট যিটো প্ৰশ্ন, সেইটো হৈছে যে কোনে 1903 চনত আছাম এছ'চিয়েচন প্ৰতিষ্ঠা কৰিছিলে? আৰু তাৰে শুদ্ধ উত্তৰটো হৈছে মানিক চন্দ্ৰ বৰুৱা, আৰু তেওঁ প্ৰথম ছেক্ৰেটাৰী আছিল এই যি আছাম এছ'চিয়েচন, যি কি 1903 চনত প্ৰতিষ্ঠা কৰা হৈছিলে, তাৰে প্ৰথমজন তেওঁ ছেক্ৰেটাৰী আছিল মানিক চন্দ্ৰ বৰুৱা, আৰু তেওঁৱেই প্ৰতিষ্ঠাপক আছিলে। তেনেহ'লে নেক্সট যিটো প্ৰশ্ন, সেইটোলৈ আগবাঢ়ো। এতিয়া নেক্সট যিটো প্ৰশ্ন, সেইটো হৈছে যে 1894 চনত অসমত কোনটো এক ডাঙৰ মানে ঘটনা ঘটিছিলে আৰু তলত দিয়া, তাৰে শুদ্ধ উত্তৰটো হৈছে পথৰুঘাট পিজন আপ্ৰাইজিং, অৰ্থাৎ পথৰুঘাটৰ যি ঘটনা আছিল সেই ঘটনাটো সংঘটিত হৈছিলে। আৰু পথৰুঘাটৰ ঘটনাটো জালিয়ানাৱালা বাগ হত্যাকাণ্ডৰ 25 বছৰ আগতে 28 জানুৱাৰী 1894 চনত অসমত শতাধিক খেতিয়কক ইংৰাজী গুলীয়াই মাৰিছিল, সেনেকেই ঘটনা সংঘটিত হৈছে দুৰ্ঘটনা। আৰু নিৰস্ত্ৰ খেতিয়কসকলে ঔপনিৱেশিক প্ৰশাসনৰ দ্বাৰা জাৰি কৰা ভূমিৰ
কৰৰ অৰ্থাৎ যি ভূ ৰাজহ যি আছিল সেয়া বৃদ্ধিৰ বিৰোধিতা কৰিছিল আৰু সেই হেতুকে তেওঁলোকক গুলীয়াই হত্যা কৰা হৈছিলে। শতাধিক যি কৃষক আছিল তেওঁলোকক। আৰু গুৱাহাটীৰ পৰা 60 কিলোমিটাৰ উত্তৰ পূবৰ দৰং জিলাৰ এখন সৰু গাঁও পথৰুঘাট য'ত নেকি এই ঘটনা সংঘটিত হৈছিল তাত এতিয়া এটা শ্বহীদ স্তম্ভ নিৰ্মাণ কৰা হৈছে। দেন এতিয়া নেক্সট যিটো প্ৰশ্ন সেইটোলৈ আগবাঢ়ো। তাৰ আগতে এটা প্ৰশ্ন হৈছে অসমৰ প্ৰথমগৰাকী শ্বহীদ কোন আছিলে, যি স্বাধীনতা দিৱস মানে স্বাধীনতা সংগ্ৰামৰ যি শ্বহীদ আছিল প্ৰথমগৰাকী শ্বহীদ কোন আছিলে, যদি আপোনালোকে তাৰ শুদ্ধ উত্তৰটো জানে দেন তাৰ কমেণ্ট বক্সত লিখি পঠিয়াব বুলি আশা কৰিলোঁ। দেন আহক নেক্সট যিটো প্ৰশ্ন সেইটোলৈ আগবাঢ়ো। এতিয়া তলৰ নেক্সট যিটো প্ৰশ্ন সেইটো হৈছে যে তলৰ কোনজন 1857 যি এক বিদ্ৰোহ হৈছিল অসমত তাতে মানে তেওঁ নেতৃত্ব কৰিছিলে আৰু তাৰে শুদ্ধ উত্তৰটো হৈছে মণিৰাম দেৱান। তো মণিৰাম দেৱান তেওঁ প্ৰথমবাৰৰ বাবে অসমত চাহৰ বাগান মণিৰাম দেৱানে প্ৰতিষ্ঠা কৰিছিলে আৰু এইটো ইয়াৰ লগতে জড়িত। দেন আজিলৈকে ইমানে হয়। নেক্সট দেওবাৰে আমি আকৌ লগ পাম নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে যি আমাৰ ভিডিঅ' সেইবোৰ চাই থাকিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, কাৰণ আপোনালোকৰ ছাপৰ্ট আমাৰ যথেষ্ট প্ৰয়োজনীয় হয়। আৰু উপদেশ থাকিলে প্লিজ কমেণ্ট কৰিবলৈ নাপাহৰিব। তদুপৰি আমাৰ ভিডিঅ' চাই কেনেকুৱা পাইছে কি পাইছে সেই কমেণ্ট দিবলৈও নাপাহৰিব, কাৰণ আপোনালোকৰ ছাপৰ্ট আমাৰ যথেষ্ট প্ৰয়োজন। আপোনালোকে প্লিজ লাইক কৰিবলৈ প্লিজ নাপাহৰিব। আৰু দেন টেক কেয়াৰ, জয় হিন্দ।